মোমো বনাবৰ বাবে মই প্ৰথমতে ময়দা লৈ লৈছোঁ। ময়দাখিনিত মই নিমখ দি লৈছোঁ। মই ইয়াতে হাফ টিস্পুন নিমখ দিছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি নিমখ দি ল'ব পাৰে। তাৰ মই ইয়াতে অকণমান খোৱা চ'দা ব্যৱহাৰ কৰিছোঁ। অকণমানে দিছোঁ, বেছি কৰি নিদিব। আৰু ইয়াতে আমি নেক্সট অকণমান ৰিফাইন তেল দিম। মই নিজৰ জোখ অনুসৰি ৰিফাইন তেল দি লৈছোঁ। এতিয়া আমি এইখিনি ধুনীয়াকৈ গৰম পানীৰে ধুনীয়াকৈ মাৰি ল'ম। মোৰ ময়দাখিনি ধুনীয়াকৈ মৰা হৈ গৈছে। ধুনীয়াকৈ ছফ্ট হোৱাকৈ মাৰি ল'ব। এতিয়া মোৰ প্ৰায় ময়দাখিনি মৰা হৈ গৈছে। এতিয়া আমি এইখিনি 10 মিনিটমানৰ কাৰণে থৈ দিম। এতিয়া মই মমোৰ ভিতৰত দিবলৈ মিক্স ভেজিটেবল অকণমান কাটি লৈছোঁ। আপোনালোকে দেখিবলৈ পাইছে বিলাহী আছে, আলু আছে, বীন আছে। নেক্সট মই ইফালে চয়াবিন সিজাই লৈ মিহিকৈ কাটি লৈছোঁ। নেক্সট পিঁয়াজ, এইখিনি মই ধুনীয়াকৈ কাটি লৈছোঁ। ইয়াৰে লগত মই 2টা কেঁচা জলকীয়াও কাটি ল'ম। এতিয়া মই গেছটো জ্বলাই লৈছোঁ আৰু তাত মই কেৰাহী এটা বহাই দিছোঁ। এতিয়া আমি কেৰাহীটো গৰম হ'বলৈ দিম। এতিয়া মোৰ কেৰাহীটো গৰম হৈ গৈছে আৰু মই এতিয়া ইয়াতে মিঠাতেল অকণমান দিছোঁ। মই বেছি দিয়া নাই, আপোনালোকে নিজৰ অনুসৰি দি ল'ব। আৰু এতিয়া মই তেলখিনি গৰম হ'বলৈ দিম। মোৰ তেলখিনি গৰম হৈ গৈছে। এতিয়া মই ইয়াতে কেইটামান গোটা জিৰা দি লৈছোঁ। তেতিয়া খাবলৈ খুব ভাল হয়, মই বহুতেই ভাল পাওঁ। সেইকাৰণে মই গোটা জিৰা কেইটামান দি লৈছোঁ আৰু এইখিনি ভাজি ল'ম। এতিয়া আমি কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিম কেৰাহীটোত। মই বেছি তেলৰ ইউজ কৰা নাই, আপোনালোকে দেখিবলৈ পাইছে। আপোনালোকে নিজৰ অনুসৰি তেল দি কিনে ধুনীয়াকৈ ভাজি ল'ব। মই জাষ্ট এতিয়া চিম্পল কে অকণমান ভেজিটেবলখিনি ভাজি ল'ম মমোৰ ভিতৰত দিবৰ কাৰণে। পিঁয়াজখিনি আমি বেছিকৈ ভাজি দিব নালাগে। মই পিঁয়াজখিনি লাইট ব্ৰাউন কালাৰ হোৱালৈকে ভালদৰে ভাজি ল'ম ধুনীয়াকৈ। এতিয়া আমি কাটি থোৱা ভেজিটেবলখিনি ইয়াতে ঢালি দিম। আৰু এই ভেজিটেবলখিনিও বেছি খৰকৈ ভাজিব নালাগে। এতিয়া মই ইয়াত চয়াবিনখিনিও দি লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। আপোনালোকেও নিজৰ নিজৰ সোৱাদ অনুসৰি ইয়াতে নিমখ দি ল'ব। মই একেবাৰে লাইটকৈ বনাইছোঁ, একো মছলা ইউজ কৰা নাই। মই ইয়াত অকল হালধি গুড়িয়ে ব্যৱহাৰ কৰিছোঁ। এক পানী দি সিজিবলৈ দিছোঁ। ইয়াত মই একো মছলাৰ ইউজ কৰা নাই, যিহেতুকে মই কমকৈয়ে খাওঁ এইবোৰ মছলা। সেয়েহে মই মছলাৰ ইউজ কৰা নাই, আপোনালোকে দি ল'ব পাৰে মছলা। এতিয়া মই মাৰি থোৱা ময়দাখিনিৰ ওচৰলৈ আহিছোঁ। ইয়াত দেখিবলৈ পাইছে ধুনীয়া ছফ্ট হৈ আছে। আৰু এতিয়া মই এইখিনি আৰু অকণমান টাইম মাৰি ল'ম আৰু তাৰপিছত এইখিনি ধুনীয়াকৈ বেলি ল'ম। মই সৰু সৰু গুলি কৰি গোটেইখন এনেকুৱা আকাৰত বেলি ল'ম। আপোনালোকে এনেকুৱা জোখত নহয়বা তাতকৈ সৰু কৰিব পাৰে, ডাঙৰ কৰিব পাৰে। নেক্সট মই ইয়াৰে ভিতৰত মই ভাজি লোৱা ভেজিটেবলখিনি দি ল'ম। আপোনালোকে যেনেকুৱা শ্বেপৰ মমো বনাই তেনেকুৱা কৰি দি ল'ব পাৰে। এতিয়া মই চাৰিওফালে পানী অকণমান লগাই লৈছোঁ। চাৰিওকাষে অকণমান পানী লগাই লৈ মই এতিয়া ভাজ কৰি যাম ধুনীয়াকৈ। নেক্সট মই গোটেইকেইটা মমো বনাই এনেকৈ সিজিবলৈ দি লৈছোঁ আৰু আমাৰ মমো প্ৰায় সিজি হৈ গ'ল। আৰু অকণমান দেৰি লাগিব হ'বলৈ। এনেদৰে মই মমোখিনি বনালোঁ।